মানে আপোনালোকে দেখিছে যে বিশেষভাৱে যিসকলে কৈছে তেওঁলোকে আচলতে ইস্যু এটা পাবলগীয়া কাৰণে হুলস্থুল কৰে তেওঁলোকে অথেণ্টিকেলি গোটেই কথাখিনিতো কৈয়ে দি আছে চৰকাৰ ফালৰ পৰাটো সম্পূৰ্ণভাৱে আমাৰ চক মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই প্ৰেছ মিট দিছে হয় নহয় আপোনালোকে নিজে প্ৰেছ মিট শুনিছে গোটেইখিনি মই সেইদিনাখন মই নিজে প্ৰেছ মিটটো শুনিছোঁ তাততো আৰু ক'বলগা কোনো কথা নাই স্পষ্টভাৱে চৰকাৰে নাই মইতো নাছিল তেতিয়া ফাইনেন্স মিনিষ্টাৰ মই নাছিল তেতিয়া তাততো সম্পূৰ্ণভাৱে কোৱা হৈছে গোটেইখিনি কথাখিনি কৈছে তাত কোনো ধৰণৰ টকা পইচা লেনদেনৰ কথাই নাই।